হঠাৎ চৰ্চালৈ ৰাহুল গান্ধী বিয়া পাতিবলৈ সাজু ৰাহুল গান্ধী ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ শীৰ্ষ নেতা ৰাহুল গান্ধী এবাৰ ৰাজনৈতিক চৰ্চাৰে নহয় বিবাহ বিষয়ক চৰ্চালৈ আহিছে 52 বছৰ গৰকা ৰাহুলে অৱশেষত জনালে বিয়া পাতিবলৈ মন মেলিছে বুলি ৰাহুলৰ কইনা কোন বাৰু জানেনে প্ৰায় দুটা দশকৰ ৰাজনৈতিক কেৰিয়াৰত বহুবাৰ ব্যক্তিগত প্ৰশ্নৰ সন্মুখীন হৈছে ৰাহুল গান্ধী ৰাহুল গান্ধীৰ জীৱনৰ বিশেষ নাৰীগৰাকী কোন এই বিশেষ প্ৰশ্নৰ পৰা প্ৰায়ে ফালৰি কাটি থাকে ৰাহুল গান্ধীয়ে আৰু উত্তৰ দিয়ে ৰাহুল গান্ধীয়ে যে তেওঁৰ জীৱনত কোনো বিশেষ নাই পিছে এইবাৰ কংগ্ৰেছৰ সাংসদজনে কৈছে মনে বিচৰা পাত্ৰীৰ সৈতে বিবাহত বহিব তেওঁ এগৰাকী ভাল মানুহ বুদ্ধিমান প্ৰকৃতি হোৱাৰ লগতে মাতৃ ছোনিয়া গান্ধী আৰু আইতাক ইন্দিৰা গান্ধীৰ দুয়োৰে গুণ লাৱণ্য থকা এগৰাকীৰ সৈতে বিবাহত বহিব ৰাহুল গান্ধীয়ে ভাৰতজোৰো যাত্ৰাকালত ৰাহুল গান্ধীয়ে ব্যক্তিগত জীৱনৰ প্ৰশ্নৰ উত্তৰ দিলে এনেদৰেই সাংবাদিকক 52 বছৰ বয়সত মনে মিলা কোনগৰাকী পাত্ৰীৰ সৈতে বিবাহত বহিব ৰাহুল গান্ধী সেয়া সময়হে ক'ব News Desk, TNL News.